কথাবোর মনতে লৈ গাড়িখন স্টার্ট দিবলে ধরোতে প্রীতমে পিছফালৰ পৰা মাত লগালে। ঐ হমীৰ শুনচোন। অক দোকানৰ পৰা যে আহিলি তাৰ পিছত খবৰে নোহোৱা হৈ গল। নহয় ও ইয়াতে আছিলো। মেঘালীক লগ পালিনে? নাই ও, কিন্তু তাইৰ লগৰ কৃষ্টিকে লগ পালো। তাই মোৰ নাম্বাৰটো লৈ গল, সিহঁতৰ ঘৰলৈ গৈ বোলে মোক ফোন কৰিব আৰু মোক ফোন কৰি গোটেইখিনি জনাব। কিন্তু কৃষ্টিৰ নম্বৰটো তই লৈছিলি নে নাই? তাইৰ নাম্বাৰটো মই লোৱাই নহ'ল নহয়। আজি কৃষ্টিৰ নাম্বাৰটো থকা হ'লে ময়ে কৃষ্টিক ফোন কৰিব পাৰিলোহেঁতেন। কৃষ্টি বাৰু সিহঁতৰ ঘৰলৈ গ'ল নে নাই খবৰটো নাপালো নহয় এতিয়া। তই মনে মনে শুনি আছিলি? দেউতাক দুখ দিবলৈ মোৰো মন নাযায় জাননে, কিন্তু হ'ব দে মই বুজি পাওঁ। আৰু হমিদা তোক কিয় তেনেকৈ ক'ব লাগে? তই ধেমালিহে কৰিছিলি। নহয় অ, তেওঁ ডাঙৰ যে সেইকাৰণে খং উঠিল। এ হ'ব হ'ব, ধেমালি কৰোঁতে ইমান খং উঠিব লগা নহয়। হয়, আৰু মই তেওঁক কেতিয়াও নামাতো কলেজত, চিনিয়ৰ হ'ল বুলি এনেকে কয়নে? ঠিক আছে, এইবোৰ বাদ দে, আমি দুই ভাতত লাগোগৈ। বল এতিয়া ভিতৰত দুই খানাৰ যোগাৰ কৰোঁগৈ। বল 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 বল। মই ঘৰলৈ গুচি আহিলোঁ। মুখ হাত ধুই ৰুমৰ ভিতৰতে অলপমান বহিলোঁ। বাৰে বাৰে মনলৈ সেইবোৰ কথা আহি থাকিল। এটা কথাতে মই বেছি গুৰুত্ব নিদিওঁ, কিন্তু আজি কিয় জানো এনেকুৱা হৈছে নাজানো। এইবোৰ ভাবি থাকোঁতে সময়বোৰ কেনেকৈ পাৰ হৈ গ'ল গমকেই নাপালোঁ। নিশা 9:30 বজাত যেতিয়া মায়ে ভাত খাবলৈ মাতিলে তেতিয়াহে গম পালোঁ ইমান সময় যে মই শিল পৰা কপৌটোৰ দৰে ৰুমটোৰ ভিতৰতে সোমাই আছিলোঁ। বাবা, অ বাবা, বাবা, অ কোৱা। এবাৰত নুশুন নহয়, কি বৰনো ভাবি থাক। নাই অ, এনেহে আৰু কোৱা। হ'ব, মই তোৰ মা, চব বুজি পাওঁ মই, মোকো মিছা কওঁনে? কম দিয়া পিছত তোমাক ভালকৈ, পিছে আমাৰ CM ক'ত? CM মানে চিফ মিনিষ্টাৰ, মানে আমাৰ পৰম পূজনীয় পিতাই। শুনিলে দিব মজা। বল বল, ভাত দিছো এতিয়া। ঠিক আছে ঠিক আছে, বলা। এইখিনি কৈ মই পাকঘৰলৈ গ'লোঁ। দেউতা বহি আছিল, ময়ো গৈ ওচৰৰ চকীখনতে বহিলোঁ। ভাত খাবলৈ লওঁতেই দেউতাই মাতিলে, বাবা আজি কলেজত তহঁতৰ নৱাগত নাছিল জানো, কেনেকৈ গ'ল? ভালেই গ'ল, কিয় এনে সুধিব নোৱাৰি নেকি? পাৰি পাৰি দেউতা, তুমিও যে আৰু। বাৰু, তোৰ এইবাৰ শেষ নৱাগত নহয় জানো? হয় বাবা, BA কমপ্লিট হোৱাৰ পিছত এনেই থাকিব নালাগে, আজিকালি চাকৰি পোৱাটো বৰ কঠিন হৈ পৰিছে, কিবা এটা ইনকামৰ কথা ভাব। হ'ব দেউতা, আগতে কলেজ শেষ হওকচোন। কলেজ শেষ হ'ব, কিন্তু ভৱিষ্যতৰ কথা আগেই ভাবিব লাগে, তেতিয়া পিছলৈ আৰু হতাশাৰ মুখ দেখিবলগীয়া নহয়, বুজিলি? হ'ব দিয়া। দেউতাই বহুত কিবা কিবি কৈ থাকিল, মোৰ কিন্তু মূৰত একো নুসুমাল। কেৱল এটাই ভাৱ থাকিল, সেয়া হ'ল মেঘালী। ভাত খাই ৰুমলৈ গ'লোঁ। প্ৰতিটো মুহূৰ্তত কেৱল তাইৰ কথাকে মনত আহি থাকিল। বিছনাখনত শুই নিশা বহু সময়লৈকে উজাগৰে থাকিলোঁ। হঠাৎ ফোনটো বাজি উঠিল, আননোন নাম্বাৰ। হেল্ল' অ হমিৰণ দা, কোন হয়? মই ঠিক ধৰিব পৰা নাই। মই কৃষ্টিয়ে ক'লোঁ। অ' কৃষ্টি, আৰে ইমান ৰাতি ফোন কৰিছা। বাৰু বাৰু কোৱা কোৱা, কি হ'ল? আৰে সিহঁতৰ ঘৰলৈ তুমি গ'লা নে নাই? মেঘালী কি ক'লে?
মানে হমিৰণ দা মই আজি মেখালিহঁতৰ ঘৰলৈ যোৱাই নহ'ল কি নগলা নহয় মানে আহি পাওঁতে দেৰি হ'ল যে সেইকাৰণে যোৱা নহ'ল বেয়া নাপাব কালি কলেজত লগ পাব নহয় কিন্তু তাই কালি কলেজলৈ আহিবনে নাই যাবতো লাগে আৰু নগলেও মই আছো নহয় কি যে কোৱা বাৰু ভাত খালেনে অঁ খালো দিয়া তুমি খালো দিয়ক ঠিক আছে বাৰু কালি কলেজতে আহিবা ঠিক আছে বাৰু কালি লগ পাম তেনেকৈ কৈ মই ফোনটো কাটি দিলোঁ ক্ৰিষ্টিয়ে কিন্তু সেইদিনা মোক এটা মিছা কথা কৈছিল কিয় কৈছিল মই তেতিয়া গম পোৱা নাছিলোঁ কিন্তু পিছতহে গম পাইছোঁ ইয়াৰ আঁৰত যে এটা ডাঙৰ ৰহস্য লুকাই আছিল পিছদিনা ৰাতিপুৱা 7 বজাতে উঠিলোঁ ৰাতিপুৱা মায়ে দেখি আচৰিত হৈ মোক সুধিলে আজিচোন হাইঠা মাটিত পৰিল তোৰ কিবা হৈছে নে কিয় নাই হোৱা অ' মা অ' মা আজি কিন্তু সোনকালে কলেজ যাব লাগিব ভাতকেইটা দেউতাৰ লগত মোক একেলগে দিবা ইমান ৰাতিপুৱাই কলেজত নে কি কাম আছে তোমাৰ পুত্ৰই চাগে কাৰোবাক কথা দি আহিছে ইচ আপোনাৰ যে কথা বোৱাৰী আনিলে মোৰ মতেহে আনিম হ'ব হ'ব বোৱাৰী তোমাৰ মতে আনিবা কিন্তু তাৰ আগতে সেই মহাজনক কিবা এটা উপাৰ্জনৰ পথ বিচাৰিবলৈ কোৱা হ'ব আপুনি ল'ৰাটো কেৱল দুখেই দি থাকিব হ'ব নহয় সময়ত সি নিজেই কিবা এটা কৰি ল'ব হ'ব দিয়া এতিয়া তোমালোকৰ মহাভাৰতখন উলিয়াই থাকিব নালাগে মোক চাহ দিয়া সোনকালে অলপ পিছতে চাহ খাই ৰাতিপুৱা 8 মান বাজিল মোৰ মনটোত কেৱল কলেজ কেতিয়া যাব পাৰোঁ তাকেহে আহি আছিল কি কৰোঁ কি নকৰোঁ বুলি ভাবি থাকি প্ৰীতমলৈ বুলি ফোন লগালোঁ সেইদিনা কিন্তু সি শুয়ে আছিল হেল্ল' কোন বে টোপনি ভাঙিবলৈ ইমান ৰাতিপুৱা ফোন কৰিছ তোৰ বাপেৰে কৈ আছো সমীৰণ তই ঐ ৰ ৰ মই উঠি বহি লৈছোঁ কচোন কিবা প্ৰব্লেম হৈছে নেকি একো হোৱা নাই সেইবোৰ আজি সোনকালে কলেজ আহিবিচোন সোনকালে কিয় কাৰোবাক পিটিব লগা আছে নেকি হে তেৰিকা সেইবোৰ একো হোৱা নাই অ' মেঘালীক লগ কৰিব লাগিব পাগল হৈছ তই বুজিছ জীৱনত ইমান প্ৰেম কৰিলোঁ আজিলৈকে ইমান ৰাতিপুৱা উঠি নাপালোঁ হ'ব হ'ব ঠাট্টা কৰিব নালাগে আৰে 9 বজাৰ আগত কলেজ আহিবি নহ'লে তোক মই 12 বজাম কিন্তু কৈ দিছোঁ হ'ব দে ঐ শুনচোন কথা এটা আছিল ক্ৰিষ্টিক পতাই দিবি নেকি চাল কুকু লাগে তোক হা হ'ব হ'ব ৰাখিছোঁ সি ফোনটো কাটি দিলে মোৰো হাঁহি উঠিলে প্ৰীতমৰ কথাবোৰ ভাল লাগে সি মানুহক হহুৱাই ভাল পায় এনেকৈ কলেজ যাবৰ সময় হ'ল ভাতকেইটা দৌৰাদৌৰিকৈ খাই কলেজলৈ বুলি বাইকখন লৈ গুচি গ'লোঁ সেইদিনা মনটোত এটা ক'ব নোৱাৰা অনুভৱ আছিল বাইকখন দোকানতে থৈ চিগাৰেট এটা জ্বলালোঁ অলপ পিছত প্ৰীতমো কাষলৈ আহিল 9 মান বাজি গ'ল কিন্তু তাই দেখোন আজি এতিয়ালৈকে অহা নাই মাজে মাজে ভয়ো লাগি আছিল আৰু মই প্ৰীতমক ক'বলৈ ধৰিলোঁ হৈ মেঘালী নাহেনি কিয় আজি আহিব ৰ ইমান দৌৰা দৌৰি কিয় লগাইছ নহয় অ' আজি কিবা তাইক চাবলৈহে মন গৈ আছে আহিলে ভাল আছিল দেচোন হ'ব তই তাইক চাই থাকিবি আৰু মই ক্ৰিষ্টিক ঐ মেঘালীৰ বয়ফ্ৰেণ্ড আছেনে নাই তই সুধিছনে নাই সোধা নাই নহয় নাই দে তাইক দেখিলেই গম পায় এনেকুৱাবোৰহে পিছে আগত থাকে হ'ব হ'ব তই লাভগুৰু নহয় চব কথা জানিবলৈ নহ'ব পাৰোঁ কিন্তু কেইখন কলেজত ছোৱালীবোৰে এই প্ৰীতমৰ বাবেহে পাগল হৈ থাকে বা তেনেহ'লে বিয়া পাতি ল ভগৱান শ্ৰীকৃষ্ণৰ 1600 আছিল তোৰ 300 হ'লেও হ'ব দে কোনোবা দিনা পাতিয়েই পেলাম বাপেকে এনেকৈ কথা পাতি থাকোঁতে মেঘালীক দেখিলোঁ কিন্তু মেঘালী সেইদিনা অকলে অহা নাছিল মেঘালী দেখোন কোনোবা এজন ল'ৰাৰ বাইকত আহিছিল দেখিয়ে মোৰ বুকুখন কঁপি গ'ল সেইজন তাইৰ বয়ফ্ৰেণ্ড নহয়তো লগে লগে প্ৰীতমক ক'লোঁ ঐ ঐ ঐ তাইচোন আজি বাইকত আহিছে আৰু লগত কোন সেইটো তাকেইতো কি তাকেইতো খাটাং আৰে কি কৈ আছ কি খাটাং মেঘালীৰ বয়ফ্ৰেণ্ডে হ'ব চুপ থাক
সময় নোৱাৰে। মোৰ বহুত বেয়া লাগিছিল। তাই বাইকৰ পৰা নামি মোৰ ফালে চাই ভিতৰলৈ গুচি গৈছিল। সেইদিনা কিন্তু খং উঠা নাছিল, বেয়াহে লাগিছিল। সেইদিনা ক্লাছ নকৰিলোঁ, কিছু সময় অকলে কলেজ কেণ্টিনত কটালোঁ। তেনেকৈ 11 বাজি পাৰ হৈ গ'ল আৰু তাই ক্লাছতে আছিল। প্ৰীতমো ক্লাছ কৰি আছিল বাবে মই সেইখিনি সময় অকলশৰীয়া হৈ থাকিলোঁ আৰু মনতে ভাবি থাকিলোঁ তাই সেই বাইকত উঠি অহা কথাটো। তেনেকৈ 2 বজালৈ কেণ্টিনতে সময় কটাই দিলোঁ। এইটো সেই ক্লাছ, 3 বজাত কলেজ ছুটি হ'ব। তাইক মাতি আনি সুধিম। কলেজৰ গেটলৈ আগবাঢ়িলোঁ। তাই ক্লাছ শেষ কৰি ওলাই আহিছিল, লগত কৃষ্টিও, আৰু তাইক মাতিলোঁ। সেইখিনি সময়ত কিন্তু কলেজত কোনোৱে নাছিল। মেঘালি শুনাচোন। হয় কওকচোন। কালিৰ কাৰণে মোক বেয়া নাপাবা, মানে মোৰ বহুত খং উঠি গৈছিল। সমীৰণ দা, আমি ইয়াত কথা নাপাতোঁ নেকি? মানে ছাৰহঁত এফালে অহা যোৱা কৰি থাকিব যে ভাল নালাগিব। আমি কেণ্টিনৰ ফালে যাওঁ বলক। অঁ ঠিক আছে, বলা বলা বলক। আপোনালোকে গৈ আহক, মই বাহিৰতে ৰৈছোঁ বাৰু। তয়ো বলাক। নালাগে, তয়ে যা। ঠিক আছে কৃষ্টি, তুমি থাকা, আমি 5 মিনিটত আহি আছোঁ, বলা। তেনেকৈ কৈ কেণ্টিনত যোৱা ৰাস্তাটোৰ ফালে দুয়োটাই গুচি গ'লোঁ। এনেকৈ মই ছোৱালীৰ লগত কথা পাতি পোৱা নাই, সেইকাৰণে আজি জলদি জলদি শেষ কৰি যাব লাগে বুলি ভাবিহে আছিলোঁ। আৰু চকু দুটা তলফালে কৈ মই ক'বলৈ ধৰিলোঁ। কওক এতিয়া। যোৱাকালিৰ কাৰণে বেয়া নাপাবা, আচলতে মোৰ বহুত খং উঠিছিল আৰু সেইকাৰণে মই তোমাক বেয়াকৈ কৈ দিলোঁ। আৰু তুমি হয়তো ভয় কৰিলা আৰু কান্দি কান্দি একেবাৰে ঘৰতে গুচি গ'লা, যাৰ কাৰণে আজি লগত একেবাৰে বয়ফ্ৰেণ্ড লৈ আহিছা। আই এম চ' ছৰী ভনী। কি হ'ল, হাঁহি দিলা যে? সেইটো মোৰ বয়ফ্ৰেণ্ড নহয় নহয়। আচলতে কালি ঘৰত যাই বহুত কান্দিলোঁ যে, সেইকাৰণে দেউতাই চিন্তাতে মোক খুৰাৰ ল'ৰা দাদাকহে পঠিয়াই দিছে। অহ আচ্ছা, হয় নেকি? পিছে মই বেয়া পোৱা নাই, মানে সাধাৰণ টানকৈ ক'লেই মোৰ কান্দি দিয়া স্বভাৱটো সৰুৰে পৰাই আছে। কিন্তু হ'ব দিয়ক, মই বেয়া পোৱা নাই। পিছে আৰু কিবা কথা আছেনে? এইটোৱে আছে। কওক। মানে তোমাক কি হ'ল, কওক আকৌ। মানে মই তোমাক ভাল পাই পেলাইছোঁ মেঘালী। কি? অঁ, প্ৰথম দেখাৰ লগে লগে মই তোমাৰ প্ৰেমত পৰিছিলোঁ আৰু তেতিয়াৰ পৰাই কেৱল তোমাক চাবলৈহে মই কলেজত আহোঁ। মোৰ প্ৰেম মিছা নহয়। কলেজৰ পৰা গুচি যোৱাৰ পিছতো মই তোমাকেই ভাল পাই থাকিম। সকলো সুখ দিব পাৰিমনে নে নাজানো, কিন্তু মই দুখ কেতিয়াও নিদিওঁ মেঘালী। আৰু বাকী কোৱা, তুমি মোৰ বিষয়ে কি ভাবা? তেতিয়াহ'লে অলপ আগতে ভণ্টি বুলি ক'লে যে। ভণ্টি? নহয় নহয়, মানে মই তাইক ক'বলৈ লোৱা কথাখিনি মোৰ কিবা খোকোজা লাগি ধৰিছিল আৰু তাই হাঁহি লাজ কৰি একো নোকোৱাকৈ গুচি গ'ল আৰু মই চিঞৰি চিঞৰি ক'বলৈ ধৰিলোঁ। কিন্তু মোৰ কথাটো, কিন্তু মোৰ উত্তৰটো, আৰে মেঘালী মোক কিবা এটাতো কোৱা।